আজিও কেমেৰাত টুনা আৰু মই টুনাক মাতি আনিলোঁ যে আন্তৰ্জাতিক যোগ দিৱস আহি আছে 21 জুন তোক কেইটামান যোগাসন শিকাই দিওঁ তাৰে আসন শিকাৰ ধান্দা নাই এতিয়া কেমেৰালৈ মোক কৈছে যে আপোনাৰ যোগা জাৰ্নিটো কওক তে মোৰ যোগা জাৰ্নিটো ক'বলৈ টুনা কেমেৰা অন কৰিছ কম ঠিক আছে 1500-2000 বছৰৰ আগৰ কথা সেইটোৱেকা মোৰ জীৱনৰ নহয় মই অকণমান ইতিহাসটোতো ক'ব লাগিব প্ৰায় 1500-2000 মান বছৰৰ আগতে পতঞ্জলি ঋষি পতঞ্জলিয়ে যোগা সূত্ৰা বুলি এখন কিতাপ লিখিছিলে আৰু সেইটোৰ দ্বাৰা তেওঁ সৰ্বসাধাৰণৰ কাৰণে যোগটো আগবঢ়াই দিছিল আৰু তাৰ পিছত আকৌ 1893 চনত যেতিয়া স্বামী বিবেকানন্দ চিকাগো সন্মিলনলৈ গৈছিল তেতিয়া তেওঁ পশ্চিমীয়া দেশসমূহক আমাৰ যোগ সাধনাৰ বিষয়ে জনাবলৈ সক্ষম হৈছিল এতিয়াতো যোগ বহুত জনপ্ৰিয় হৈছে মানুহে বুজি পাইছে যে যোগ বস্তুটো কি যে মোৰ জাৰ্নিটো ক'বলৈ হ'লে 30 বছৰৰ আগৰ কথা প্ৰায় 30 বছৰতকৈ অধিক বছৰ হ'ল মই তেতিয়া দূৰদৰ্শনত কাম কৰি আছিলোঁ আৰু মই খুব ক্ষীণ আছিলোঁ তেতিয়া আমাক ডিউটি দিয়ে 10 দিন 9 দিন 8 দিন এনেকৈ ডিউটি দিয়ে দিনে 200 টকাকৈ 1200-1400 টকা পাওঁ চলি থাকোঁ হঠাৎ দেখিলোঁ মোৰ ডিউটিবোৰ কমি আহি 5 দিন 4 দিন 3 দিন 2 দিন এদিন পালেহি মোৰতো বৰ বেয়া লাগিছে কিয় মইতো ভুলো কৰা নাই উচ্চাৰণ ঠিকে আছে মুখস্থও ঠিকে আছে তেতিয়া টেলিফোনটাৰ নাছিল গোটেই মুখস্থ কৰিব লাগে তো কিয় মোক ডিউটি কম দিলে মই প্ৰযোজিকা বাইদেউৰ ওচৰলৈ গ'লোঁ গৈ পেলাই মই ক'লোঁ যে বাইদেউ মোৰ ডিউটি এবাৰ এদিনহে দিছে বাইদেউটোৱে লগে লগে উত্তৰ দিছে তোমাক বেয়া দেখি বুজিছা তুমি বৰ ক্ষীণ নহয় সেইকাৰণে তোমাক মানে ডিউটি দিব নোৱাৰি মানে ভিউৱাৰ যে মানে কেতিয়াবা কাউৰী ওলোৱা বুলি কয় জেঠি ওলোৱা বুলি কয় এনেকুৱা আৰু মোৰ কেনেকুৱা লাগিব চাওক খুব বেয়া লাগে কোনোবাই কৈছে বাটাৰ খোৱা চাহত বাটাৰ গুলি খাইছোঁ কোনোবাই কৈছে শুৱা দিনে ৰাতিয়ে বেছিকৈ শুইছোঁ নাই চেহেৰাৰ কোনো উন্নতি নাই পাছত ভাবিলোঁ বোলো অলপ পিন্ধি উৰিয়ে ধুনীয়া হওঁ বুলি এই আমবাৰী হিজ এণ্ড হাৰ্জত ভাস্কৰৰ বুটিকত গ'লোঁ তাতে ভাস্কৰে মোক একেটা প্ৰশ্ন মাইনি তোমাক আজিকালি কম দেখোঁ টিভিত কিয় মই বোলো নাই ভাই মোক ডিউটি নিদিয়ে মোক দেখিবলৈ বেয়া ক্ষীণ সেইকাৰণে মই ডিউটি নাপাওঁ ভাস্কৰে মোক ক'লে মাইনি তুমি যোগা কৰা যোগা কৰিলে তোমাৰ মানে স্বাস্থ্যটো ঠিক হ'ব মোৰতো আৰু খং আছে কি কোৱাহে ভাস্কৰ যোগা কৰে মানুহে শকতৰ পৰা ক্ষীণাবলৈ যোগা কৰে মই ক্ষীণটো মোৰ সমস্যা ভাস্কৰে কৈছে ক্ষীণটো শকতটোৰ লগত যোগা কথা নাই যোগৰ পৰা তোমাৰ স্বাস্থ্যটোৰ উন্নতি হ'ব তোমাৰ যদি কিবা বেমাৰ পাতি আছে যিটো কাৰণে তুমি ক্ষীণাই থাকা সেইটো তোমাৰ মানে তাৰ পৰা তুমি পৰিত্ৰাণ পাবা মই বোলো হয়তো মোৰতো তেতিয়া মানে বেমাৰ কি ক'ম ইজ থকা চব আৰু চাইনাচাইটিছ ফেৰিনজাইটিছ স্পণ্ডিলাইটিছ আৰ্থৰাইটিছ গেষ্ট্ৰ'এণ্ট চব ইজ থকা বেমাৰ মোৰ আছে আৰু সেইটো কাৰণে মই ক্ষীণাই আছিলোঁ ঠিক আছে ভাস্কৰে কোৱা মতে মই তেতিয়া কামাখ্যা যোগাশ্ৰমৰ হৰিপ্ৰসাদ তালুকদাৰক লগ ধৰিলোঁ তেওঁ এদিন ঘৰলৈ আহি মোৰ গোটেই বেমাৰ আজাৰবোৰ জানি ল'লে লৈ পেলাই তেওঁ প্ৰথমতে 14টা আসন লিখি দিলে মোক যে এইকেইটা তোমাৰ কাৰণে লাগে আৰু এগৰাকী মহিলা প্ৰশিক্ষক ৰীণা ভট্টাচাৰ্য তেওঁৰ সন্ধান দিলে আৰু ৰীণাই মোক শিকালে সেই যে আৰম্ভ কৰিলোঁ 30 বছৰ হৈ গ'ল মই কিন্তু সদায় কৰোঁ শুনিছ তোনা মই যে মোৰ লাভ হৈছে কাৰণে মইতো শিকাব খুজিছোঁ যে সদায় মই কৰি আছোঁ আৰু মই সেইকাৰণে মই মানে চবকে ক'ব বিচাৰোঁ যে এই যোগ সাধনাটো আচলতে খুব জৰুৰী আমাৰ এতিয়া যিটো যোগ কাক কয় আচলতে যোগ শব্দটোৰ অৰ্থ হৈছে সংলগ্ন যোগ কৰা যে ঋষি মুনিসকলে সেই যোগ শব্দটোৰে তেওঁলোকে বুজাইছিল যে আমাৰ যি মনৰ শক্তি তাক মহাশক্তিৰ সৈতে সংযোগ কৰা আচল কথাত ক'বলৈ গ'লে যে এইটো হৈছে মনক নিয়ন্ত্ৰণ কৰা যোগৰ মানে আমাৰ শৰীৰৰ সুস্বাস্থ্যৰ কাৰণে মনৰ স্বাস্থ্যৰ দৰকাৰ আৰু মনৰ নিয়ন্ত্ৰণৰ কাৰণেও শাৰীৰিক স্বাস্থ্যৰ দৰকাৰ দুইটা সমান্তৰালভাৱে লৈ যাবৰ কাৰণে একমাত্ৰ উপায় হৈছে এই যোগ সাধন সেইকাৰণে ইমান মানুহে বিশ্বৰ বিভিন্ন মানুহে এই যোগটো এতিয়া মানে বাছি লৈছে নিজৰ মানে শাৰীৰিক মানসিক উন্নয়নৰ কাৰণে আৰু যোগ যে অকল মানে ঋষি মুনিয়ে কৰে এতিয়া যোগ নকৰে কোনে আমি যদি চাওঁ হিন্দী চিনেমাৰ নায়িকা ৰেখা 70 ৰেখাই এতিয়াও যি সৌন্দৰ্য আমি আচৰিত হৈ যাওঁ ৰহস্যময় সেই সৌন্দৰ্য তাৰ গুৰিতে কিন্তু ৰেখাই স্বীকাৰ কৰিছে তেওঁ যোগ সাধনা কৰে আমাৰ অসমত যে 80ৰ ঊৰ্ধৰ বয়সত যি স্নিগ্ধ ব্যক্তিত্ব তীক্ষ্ণ মগজু আমি যাক বিবেক বুলি কওঁ অসমৰ তেওঁ ডক্টৰ হীৰেণ গোহাঁই তেওঁ যোগ সাধনা কৰে গতিকে যোগ সাধনাৰ দ্বাৰা মনৰ আৰু শৰীৰৰ সাংঘাতিক ধৰণে নিয়ন্ত্ৰণ আহে মনটোক নিয়ন্ত্ৰণ কৰিব লাগে মোৰ এগৰাকী বান্ধৱী তেওঁ মানে বৰ অস্থিৰ হৈ থাকে অস্থিৰ মানে কি তেওঁ সংসাৰখন লৈ পেলাই মানে ইমান উত্তেজনাত থাকে তেওঁ ছোৱালীজনী এই অলপ দিনৰ আগৰ কথা কৈছোঁ ছোৱালীজনী বিদেশত কিবা প্ৰশিক্ষণ ল'বলৈ গ'ল নাতিটো তেওঁৰ তাত থৈ গ'ল গতিকে অতিৰিক্ত তেওঁৰ সেইটো এটা টেনশ্যন হয় নাতিটো পৰিব নেকি মাইনা পৰিব নেকি মাইনা
মানে অনবৰত তেওঁ ঘৰত নেতিবাচক চিন্তাবোৰ বেছিকৈ আহে তেওঁৰ হাজবেণ্ড ক'ৰবাত গ'লে তোমাৰ কিয় ইমান দেৰি হৈছে গাড়ী চলাওঁতে তুমি কেনেকৈ চলাইছা এক্সিডেণ্ট হ'ব কিবা হ'ব মানে অস্থিৰ হৈ থাকে তো এদিন তেওঁৰ হাজবেণ্ডে মোক ক'লে মাইনী এওঁক কেইটামান য়োগা শিকাই দিয়াচোন তেওঁ মনটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে মই তাক ক'লোঁ আহিবা মোৰ তাত মই শিকাই দিম তেতিয়া অন্য নালাগে তুমি প্ৰাণায়ামটো শিকাই দিয়া যে তেওঁ মনটো যাতে শান্ত হয় মই ভাবিলোঁ হয় হ'ব তেওঁক মাতি আনিলোঁ আনি পেলাই মই প্ৰথম দিনাৰ কথা কৈছোঁ দেই এতিয়া তেওঁ পাৰিছে প্ৰথম দিনাৰ অভিজ্ঞতা এটা কৈছোঁ প্ৰথম দিনা আহিলে মই তেওঁক কৈছোঁ যে তুমি চকু মুদা মানে সুখাসনত বহি তুমি মানে এনেকৈ নমস্কাৰৰ ভংগীত হওক বা তুমি যিটো তুমি ভাল পোৱা এনেকৈ বহি পেলাই তুমি মাত্ৰ চকুকেইটা মুদা আৰু মনটোক নিয়ন্ত্ৰণ কৰা যে তোমাৰ মনটো উশাহত তুমি তোমাক মানে উশাহটো লৈছা এৰিছা সেইটোত তুমি কনচেনট্ৰেট কৰা তেওঁ অলপ সময় চকু মুজি থাকিল তাৰপিছত মই ক'লোঁ ঠিকে আছেনে চকু মুজা সময়খিনিত তুমি মানে মনটোক নিয়ন্ত্ৰণ কৰিলা একোতো ভাবি থকা নাই জানা মাইনী মই চকুটো মুজি দিলে মই ভাবোঁ এওঁ পেপাৰ পঢ়ি আছে মাইনা পৰিছে এওঁ পেপাৰ পঢ়ি আছে মাইনা বিচনাৰ পৰা পৰিছে ৰাতিপুৱা মোৰ সেইটোৱে চিন্তা জানানে ইয়াৰ পৰা মুক্ত হ'ব লাগিব আপুনি বাস্তৱৰ পৰা কিছু সময় দিনটো অলপ সময় আপুনি বাছি লওক যিখিনি সময়ত আপোনাৰ একো অন্য কথাই আপোনাক মনটো মানে যোগা কি যে কেইছেকেণ্ডমান আপুনি এটা নিৰ্দিষ্ট ভংগীত আপোনাৰ শৰীৰটোক কেইছেকেণ্ডমান ৰাখিব আৰু সেই সময়খিনিত আপুনি মনটো স্থিৰ কৰিব স্বাভাৱিক উশাহ নিশাহ লৈ তো সেইটোৱে হৈছে যোগা আৰু সেইটো কৰি পেলাই মই যিহেতু ফল পাইছোঁ মই সকলোকে ক'ম যে শৰীৰৰ কাৰণে মনৰ কাৰণে আৰু এতিয়াৰ যিটো অস্থিৰ পৰিস্থিতি এই যে যান্ত্ৰিক জীৱন তাৰ মাজত আচলতে প্ৰত্যেকেই এই যোগাটো কৰা উচিত আৰু এটা কথা আছে যোগা কৰোঁতে বহুতে ভাবে যে মই কোৱা শুনো যে যোগাটো মানে নকৰোঁ যোগা ভুলকৈ কৰিলে বহুত সমস্যা হয় মানে ভুলকৈ কৰিলে গণ্ডগোল হৈ যায় আচলতে একো গণ্ডগোল নহয় ভুলকৈ কৰিলে আপুনি উপকাৰটো নাপাব পাৰে দুই এটা আসনৰ কথা বেলেগ যেনেকৈ শীৰ্ষাসনটো মূৰ তললৈ কৰি ভৰি ওপৰলৈ আপুনি শীৰ্ষাসন কৰিছে সৰ্বাংগাসন কৰিছে কঁকালৰ পৰা গোটেই ওপৰখিনি উঠাইছে তেতিয়া আপুনি এজন লগত গুৰু বা আপোনাৰ নিৰ্দেশক বা যিয়ে নহওক ৰাখিব লাগিব আৰু সাৱধানে কৰিব লাগিব কিন্তু সাধাৰণ যিখিনি আমি পদ্মাসন হওক সুখাসন হওক এইবিলাক যিবিলাক ভদ্ৰাসন এইবিলাক যে আমি কৰোঁ সেইবিলাকত আচলতে কিবা যদি ভুলো হয় প্ৰথমতে লাহে লাহে শুদ্ধ হ'ব কিন্তু এনেকুৱা সাংঘাতিক কথা নহয় যে বিপদজনক কথা ভুল কৰিলে সেইবুলি আপুনি সেইটো বাহানাত আচলতে যোগা নকৰোঁ বুলি নাথাকিব মই সকলোকে আন্তৰ্জাতিক যোগা দিৱসৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ মন আৰু স্বাস্থ্যৰ কাৰণে যোগ সাধনাক আপোনাৰ জীৱনৰ লগৰী কৰি লওক মোৰ যদি এই কথাখিনি আপোনালোকৰ ভাল লাগিল তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক নমস্কাৰ